আৰু যেতিয়া ওলাই আছে তেতিয়া পূৰা ৰছীৰে বন্ধা মেৰ পৰাই থৈছে তাতে, আৰু বগা কাপোৰ এতিয়া সোমাই গৈছে মৃত্যু হয় তেনেকুৱাই হৈ আছে তাতে, আৰু একো নিচিনা চাইছে তেনেকুৱা এয়া ৰছী দি বান্ধি থৈছে এনেকুৱা। কিন্তু যেতিয়া সোমাই গৈছিল ল'ৰাজন, মানে একো ৰছী আৰু বগা কাপোৰ একো নাছিলে, মাত্ৰ ল'ৰাজনে সোমাইছিল। এতিয়া আমি চালোঁ এনেকুৱা, চাওক কি কেনেকুৱা হৈ আছে এনেকৈ যাদু খেল। মেইন কথাটো হ'ল এইটো যাদু, যাদু সম্ভৱ হ'ব পাৰে এইটো। মই আছোঁ ভালুকমাৰী ফিল্ডত, এটা যাদু খেল হ'ব আৰু বিভিন্ন ধৰণৰ যাদু খেল ইয়াত খেলিব, ফ্ৰীতে দি আছোঁ যাদু। বহুত দৰ্শকে এটা আহিছে পিছফালে চাইছে, এটা যাদু খেল হ'ব এতিয়া যিটো কলকাতাৰ পৰা আহিছে ইয়াত, পইচা নোলোৱাকৈ ইয়াত যাদু চলিব, আপোনালোকে গোটেইখিনি যাদু চাই থাকিব ইয়াত, ভাল লাগিব। আৰু যিহেতু ফ্ৰী দিয়া হৈছে ইয়াত, পইচা পাতি নালাগে, আপোনালোকে চাইখিনি যদি ভাল পায় নিজে ইচ্ছা যি যি দিব তাকেই ল'ব। আপোনালোকে যাদু চাই থাকক, আপোনালোকৰ যাদু আমি ভিডিঅ'খন স্কিপ নকৰিব, চাই থাকিব আপোনালোকে নিশ্চয় মই গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম। চাওক ল'ৰা এজন মানে গাঁতত সোমাই ৰাখি আছে, জিন্দা মানুহ এজন কেনেকৈ তাত খান্দি সোমাই মাটি দিখিনি ৰাখিব পাৰে, আৰু তিনি ঘণ্টামান এনেকৈ ৰাখিলে ৰাখিব, লাষ্টত উঠাব সিহঁতে একো নহয়, আৰু যাদুৰ কাৰণে সম্ভৱ হয় এইটো। আৰু আপোনালোকে চাই থাকিব, মই পিছলৈকে যে উঠাব দুঘণ্টা তিনি ঘণ্টাৰ পিছত মই আপোনালোকক আকৌ পুনৰাই দেখাম, মানে ল'ৰাটোৰ অৱস্থাটো কেনেকৈ হৈ আছে। আপোনালোকে ভিডিঅ'টো আপোনালোকে চাই থাকিব, চাওক চাওক ল'ৰাটো কেনেকৈ মাটি দি আছে, আচৰিত লাগিছে। একচুৱেলি ক'ব গ'লে আচৰিতো নহয়, ইহঁতৰ নিশ্চয় কিবা আছে ইয়াত, আপোনালোকে চাই থাকক, মই আকৌ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, চাই থাকক। প্ৰায় 200 কেজিমান হ'ব মানে পাথৰ এখন তেওঁৰ ওপৰত ৰাখিব, আৰু বহুকেইজন ল'ৰাই তাৰ ওপৰত উঠাই দিব, আৰু তেওঁৰ পিঠিৰ তলত বটলত যিবিলাক টুকুৰা বটলবিলাক আছে কাঁচৰ, সেইবিলাক গুড়া কৰি পিঠৰ তলত ৰাখিছে, আৰু এইখিনি মানুহ ধৰি আছে চাওক, ইহঁতে তাৰ ওপৰত এই বল্টাৰখন দিব ৰাখিছে। বল্টাৰটো বহুত ওজন হয়, কমচে কম তাতে নহ'লেও 300-400 কেজিমান হ'ব আৰ ডি এত দি ৰাখিছে। আকৌ ইয়াতে মাৰি আছে চাওক, কিমান কষ্ট হৈ আছে ইয়াতে। যাদু মানে যাদুই ক'ব লাগিব, এক যাদু আচৰিত একো নাই, মানে আচৰিত লাগিছে সেইখিনিও চাওক কেনেকুৱা অৱস্থা যাদু।
আপোনালোকে দেখা পাইছে যে কবৰ নিচিনা গাত এটা এখন খান্দি মানুহজন প্ৰায় 3 ঘণ্টামান তাতে সময়খিনি আৰু এই ছাইডত মাটি দেখিনি মৃত্যুৰ নিচিনা বগা কাপোৰ পিন্ধাইখিনি তাতে পৰি আছে প্ৰায় 3 ঘণ্টা এনেকৈ আছিলে ফটো নিয়া ল'ব কাৰণে সুবিধাও নাছিল আচৰিত মানে আৰু এই চাইকেল খেল মানে সৰু ল'ৰাজনে চাইকেল খেল চলাই আছে বিভিন্ন ধৰণৰ খেল খেল চল দেখা পোৱা ইয়াতে আপোনালোকে চাই থাকিব মই আৰু বিশেষ নকওঁ চাই থাকিলে আপোনালোকে নিশ্চয় গম পাব দেখাও পাব আপোনালোকে চাই থাকক বিভিন্ন ধৰণৰ খেল ধেমালি চলিব এতিয়া আপোনালোকে চাই থাকক।